নমস্কাৰ আনেতা বিদ্যালয়সকলকে স্বাগতম জানাইছোঁ। আজি আমি আলোচনা কৰিম ক্লাছ ফাইভৰ অৰ্থাৎ সংকটে শিশু নিকেতনৰ ক্লাছ ফাইভৰ অনুশীলনী ওৱান বিৰ এক নম্বৰটো, ঠিক আছে? এক নম্বৰ, দুই নম্বৰ, তিনি নম্বৰ আমি এনেকৈ কি কৰিম, আলোচনা কৰি আহিম, ঠিক আছে? তো আপোনালোকে কি কৰিব, কিতাপখন ওলাই ল'ব, কাৰণ কিতাপ মই কিতাপখন প্ৰতিবাৰে কুৱেশ্যনটো দেখাব কাৰণে নোৱাৰিম, মই দেখাইছোঁ। প্ৰথমটো আছে, এক নম্বৰটো আছে, এক নম্বৰটো আছে 33 × 10। তো 33ৰ লগত কিমান পূৰণ কৰিলে কি হ'ব, জিৰ' হ'ব বুলি কৈছে। তো ইয়াত কি পূৰণ কৰিলোঁ, জিৰ' পূৰণ কৰিলে কি হিচাপে জিৰ' হৈ যাব। ঠিক তেনেকৈ দুই নম্বৰটো কৈছে, দুই নম্বৰটো কৈছে 33ৰ লগত পূৰণ কৰিলে কি হ'ব, শূন্য হ'ব বুলি। তো ইয়াতো ছেম, যিকোনো সংখ্যাৰ লগত যদি আমি কি কৰোঁ, শূন্য পূৰণ কৰোঁ, তেতিয়াহ'লে কি হৈ যাব, এনচাৰটো শূন্য হৈ যাব। ঠিক তেনেকৈ তিনি নম্বৰটো কৈছে 10 × 1। তো হৰণ কৰিলে কি হৈছে, শূন্য হ'ব বুলি কৈছে। এতিয়া কি হ'লত শূন্য, তো এতিয়া কি হৈ যাব, শূন্যই হৈ যাব। তো শূন্যৰ লগত শূন্যক যদি আমি একেৰে হৰণ কৰোঁ, কি হ'ব, এনচাৰ শূন্য হৈ যাব। ঠিক তেনেকৈ চাৰি নম্বৰটো যদি আমি কৰোঁ, চাৰি নম্বৰ কৈছে, চাৰি নম্বৰটো কৈছে 2 + 3 + 5 = 2 + 10 + 5। ঠিক আছে, এতিয়া কি হৈছে, 2 + 3 + 5, এতিয়া কি নাই, যিহেতু এতিয়া কি নাই, 3টো নাই না, তো 3 হৈ যাব ইয়াতে, ঠিক আছে? ঠিক তেনেকৈ পাঁচ নম্বৰটো, পাঁচ নম্বৰটো কি হৈছে, 12 × 5 + 4 = 10 × 5 + 10 × 4। তো এইটো তোমালোকে কিহত কৰিব, এইটো ক্ৰম বিনিময় বিধি ইয়াতে কৰিব পাৰে। কি কি কৰিছে, বাৰ দি কি প্ৰথমতে পাঁচক, মানে বাৰ দি প্ৰথমতে পাঁচক পূৰণ কৰিছোঁ, আৰু বাৰ দি কিহক পূৰণ কৰিছোঁ, চাৰিক পূৰণ কৰিব, মানে বাৰ দি চাৰিক পূৰণ, তাৰমানে ইয়াতে কি হৈ যাব, বাৰ বাৰ হৈ যাব। ঠিক আছে, ঠিক তেনেকৈ ছয় নম্বৰটো যদি কৰোঁ, ছয় নম্বৰটো কি হৈছে, 2 × 4 + 2 × 6 + 2 × 8 = 10 × 4 + 6 + 8 হৈ যাব। এইটো সেই একে নিয়ম, মানে দুয়েদি চাৰিক পূৰণ কৰিছে, দুয়েদি ছয়ক পূৰণ কৰিছে, আৰু দুয়েদি কি আঠক পূৰণ কৰিছে, মানে ইয়াতে কি হৈছে, দুয়েদি গোটেই 2 পূৰণ 4 পূৰণ 8, 4 পূৰণ 6 পূৰণ 8 পূৰণ হৈ যাব। ঠিক আছে, নেক্সট আঠ নম্বৰটো, আঠ নম্বৰটো কি কৈছে, 40 × 1। তো 40ক একেদি হৰণ কৰিলে কিমান হ'ব, 40ে হৈ যাব। ঠিক আছে, ঠিক তেনেকৈ যদি আমি ন নম্বৰটো কৰোঁ, ন নম্বৰটো কি কৈছে, 9 + 7 + 6 × 4 = 9 × 10 + 7 × 10 + 6 × 10। ঠিক আছে, তো নাইন লগৰ কি, নাইনৰ লগত কিমান পূৰণ হ'ব, 4 পূৰণ হ'ব, ছেভেনৰ লগতো কিমান পূৰণ হ'ব, 4, আৰু ছয়ৰ লগতো কিমান হ'ব, 4 পূৰণ হৈ যাব। ঠিক আছে, তো এইটো হৈ যাব কি, মান, এইটো হৈ যাব এক নম্বৰৰ এইকেইটা, পাইছে বুজি? ঠিক আছে, তেতিয়াহ'লে আমি কি, দুই নম্বৰ, দুই নম্বৰটো কি হৈছে, মান নিৰ্ণয় কৰা, বিধি প্ৰয়োগ কৰে। তো বিধি এক নম্বৰটো কৈছে 1 × 7, তো এইটো এইটো কি কৰিব, এইটো 1 আছে না, এইটো কি কৰিব, প্ৰথমতে ভাঙি দিওঁ, এইটো কি কৰিব, 100 + 11, হয়, আমি এনেকৈ ভাঙিব পাৰোঁ, 100 + 11 = 7, এইটো দি ইয়াক পূৰণ কৰিব, আৰু এইটো দি ইয়াক পূৰণ কৰিব, মানে কি 100 × 7 = 700, মানে কিমান হ'ব, 777 হৈ যাব। ঠিক আছে, ঠিক তেনেকৈ আমি যদি দুই নম্বৰটো কৰোঁ, দুই নম্বৰটো কি হৈছে, 5 + 5 + 5 + 5 + 5 কৈছে, কেইটা পাছ আছে, চিম্পল, কেইটা পাছ আছে, 1, 2, 3, 4, 5, পাঁচটা পাছ আছে, মানে 5 × 5, মানে কিমান হৈ যাব, 25 হৈ যাব। ঠিক তেনেকৈ আৰু যদি কৰোঁ আমি, নেক্সট তিনি নম্বৰটো যদি কৰোঁ, তিনি নম্বৰটো কি হৈছে, 50 × 101, ঠিক আছে, তো এইটো কি কৰোঁ, ডাইৰেক্ট এইটো পূৰণ নকৰে, এখানে কি কৰিব পাৰি, ভাঙিব পাৰি, যে 50 পূৰণ 100 কি কৰে, 100 + 1, মানে 50 পূৰণ 100, মানে 50 যদি 100 একবাৰ, আৰু 50 যদি 100 একবাৰ, যোগ 50 পূৰণ 1, কিমান হ'ব, এইটো এইটো হৈ যাব 5000 হৈ যাব, যোগ এইটো হৈ যাব 50, মানে কিমান হ'ব, 5050 হৈ যাব, হৈছে? ঠিক তেনেকৈ চাৰি নম্বৰটো যদি কৰোঁ, চাৰি নম্বৰটো কি হৈছে, 4 × 5 + 9, তো কি হ'ব, এইটো পূৰণ কৰি দিলে হ'ল, 5 প্ৰথমতে 4 × 5 + 4 × 9, মানে 5 × 4 = 20, + 5 × 4 = 36, 20 আৰু 36টো যোগ কৰি দিব কিমান হ'ব, 56,
আছে ঠিক তেনেকে নেক্সট টুকু যদি আমি করে দিও নেক্সট পাঁচ নম্বর কি সেভেন প্লাস ফাইভ ইন্টু ফোর এইটো সেম সেভেন ইন্টু ফোর প্লাস ফাইভ ইন্টু ফোর সাত চারিগুণ আঠাইশ যোগ পাঁচ চারিগুণ বিশ দুটি কিমান হ'ব ফৰ্টি এইট ঠিক তেনেকে আমি যদি ছয় নম্বৰটো কৰি দিওঁ এইটো বুজি পাইছে ন মানে কি এইটো দি ইয়াকো পূৰণ এইটো দি ইয়াকো পূৰণ ঠিক আছে মানে চাৰি দি সাতকো পূৰণ কৰিছোঁ চাৰি দি পাঁচকো পূৰণ কৰিছোঁ ঠিক আছে সেইকাৰণে অলপ স্পীডত যাই আছোঁ তাতে আৰু আমি বেছিকৈ কভাৰ কৰোঁ এইট ইন্টু ফিফটিন প্লাছ ছেভেন ইন্টু ফিফটিন এইটো চোৱা ইয়াতো ফিফটিন আছে ইয়াতো ফিফটিন আছে এইটো ভাঙি দিছে মানে কি হ'ব এইট প্লাছ ছেভেন ইন্টু ফিফটিন হয় নে নহয় মানে এইটো কি কৰিব পাৰি এইবাৰ ব্ৰেকেটৰ কামখিনি কৰিব পাৰা আঠে আঠে পোন্ধৰ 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 গুণ কিমান পোন্ধৰ পোন্ধৰ গুণ দুশ পঁচিছ হৈছে ঠিক তেনেকৈ তিনি নম্বৰটো আমাক কি হৈছে খালী ঠাই মই তিনি নম্বৰটো কিতাপতে দেখাই দিছোঁ তো কি কি হ'ব চাব কিমান কৈছে প্ৰথমতে ছিক্সটি ফ'ৰ আছে ছিক্সটি ফ'ৰৰ পাছত কিমান হৈছে থাৰ্টি টু তাৰপাছত কিমান হৈছে ছিক্সটিন মানে কি হৈছে ইয়াৰ দু আধা হয় নে নহয় ছিক্সটি ফ'ৰৰ আধা থাৰ্টি টু হয় নে নহয় হয় তাৰপাছত থাৰ্টি টুৰ আধা কিমান ছিক্সটিন হৈ যাব ছিক্সটিনৰ আধা কিমান ছিক্সটিনৰ আধা এইট মানে এতিয়া কিমান হৈ যাব এইট হৈ যাব আঠৰ আধা কিমান ফ'ৰ ফ'ৰৰ আধা কিমান টু টুৰ আধা কিমান ওৱান হৈছে ঠিক তেনেকৈ এইটোৰ লগত কি হৈছে এইটো পূৰণ কৰিলে কিমান হয় বুলি কৈছে ইমান হয় বুলি কৈছে তেনেহ'লে এইটো কিমান হ'ব এইটো হ'ব এইটো মই কিতাপত দেখাই দিছোঁ দুই নম্বৰটো কিমান হৈছে থ্ৰী টু ওৱান টু ফ'ৰ ইণ্টু নাইন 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 চাৰিটা নাইন কিমান হয় বুলি কৈছে থ্ৰী টু ওৱান টু ফ'ৰ এইটো আৰু এইটো একে আছে না নাই আছে তেতিয়াহ'লে এতিয়া ব্ৰেকেটত কি হৈছে ইমান বিয়োগ ইমান গৈছে তাৰমানে এতিয়া কিমান হ'ব এতিয়া হ'ব একক দশক শতক হাজাৰ আছে না এতিয়া হ'ব দহ হাজাৰ বিয়োগ এক হৈ যাব মানে দহ হাজাৰৰ পৰা এক বিয়োগ কৰিলে ন হাজাৰ নশ নিৰান্নব্বৈ হৈ যায় ঠিক আছে হৈছে ঠিক তেনেকৈ তিনি নম্বৰটো যদি কৰোঁ এইটো দুই নম্বৰ দেই তিনি নম্বৰটো কৰোঁ ডেচ ফাইভ ডেচ ফিফটিন টুৱেণ্টি টুৱেণ্টি ফাইভ তাৰপিছত ডেচ দিয়া আছে তাৰমানে কিমান হৈছে ফাইভ ফাইভৰ পিছতে কিমান হ'ব টেন হয় তেতিয়াহ'লে এতিয়া কিমান হ'ব এতিয়া হৈ যাব ওৱান বা জিৰ' বুলিও ক'ব পাৰে এইটো জিৰ' হৈ যাব জিৰ' ফাইভ টেন ফিফটিন টুৱেণ্টি ফাইভ থাৰ্টি মানে কিমানকৈ বাঢ়িছে পাঁচ পাঁচকৈ বাঢ়ি আছে হয় কিমানকৈ বাঢ়িছে পাঁচ পাঁচকৈ বাঢ়িছে গোটেতে হৈছে ঠিক তেনেকৈ নেক্সট চাৰি নম্বৰটো যদি কৰোঁ কিমান গৈছে ওৱান জিৰ' ওৱান টু জিৰ' ওৱান এইটো কি হৈ যাব এইটো থ্ৰী জিৰ' ওৱান এইটো হৈ যাব ফ'ৰ জিৰ' ওৱান আৰু এইটো ফাইভ জিৰ' ওৱান পাইছে বুজি তেতিয়াহ'লে চাই থকাৰ কাৰণে ধন্যবাদ লাইক কৰিব শ্বেয়াৰ কৰিব একদমেই নাপাহৰিব লগতে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থেংক ইউ